দেখুন বর্মা পুয়ায় পুয়ায় ঢলপাতে করপরা বর্মা করপরা ও আজি মই ভাবিছো দে বর্মা আজি পুয়ায় পুয়ায় করপরা আহিল বারু আমার ঘল পিছে বর্মা মুখখন ফুলাই আছে যে কথাটো কি কি কথাটো মুখখন যে একদম বেঙেনাটোর নিচিনা একদম ফুলি আছে কথাটো কওকচোন কি হল আজি বারু আমার বর্মার ইস রাম নকবি আও দে নকবি আও একি রাতি পাপা মেথা সিধা গরম হয়ে গেছে গো মানে কছু নহয় ইস রাম মানে এনেকে মানে কেনেকে হব বারো হে রাতিপা কাউরিয়ে ডাক দিউতেই উঠিছু এ নহয় এ কালি মানে গাঁৱত মানে খবৰটো ওলাইছিল ন আজি এপা বোলে সবয়ে ঘৰে ঘৰে বোলে হৰ হৰ পতংগা অ হৰ হৰ তিৰংগা নে কি পতংগা সেয়া বোলে উৰাব এই সৌতে যেতিয়া আমি কমান খমান শ্ৰেণীত পঢ়িছিলোঁ এই বেছিকৈ যেনিবাতে পঢ়া নাই আৰু মিছানো কেলে কম আৰু কমান আৰু খমান দুটা শ্ৰেণীয়ে পঢ়িছিলোঁ তেতিয়াও এনেকুৱা 15 আগষ্ট দিনাখনতো আমাৰ জাতীয় পতাকা উৰুৱাই ন স্কুলত তেতিয়াতো উৰাবলৈ গৈছিলোঁ ছাৰহঁতে আৰু মানে আৰু আমাক আৰু হাততে আৰু এনেকৈ কয় আৰু হাত পাত এনেকৈ হাতখন পাতি দিওঁ হাততে আমাৰ বুটমাহ নাৰিকল কল এটা দিয়ে নহয় এই খায়ো বৰ ভাল লাগে আৰু দেচোন আৰু এই আজিও ভাবিলোঁ এই বোলো এই আগতে স্কুলত এবাৰহে আৰু এতিয়াতো আৰু আজি চবৰে ঘৰে ঘৰে এই কিমান গাল বুটমাহ হ'ব চাগে এশৰাহিমানেই হ'ব সেয়ে বুলি ভাবিয়ে উঠিলোঁ পুৱাতে ঢলপুৱাতে এই এতিয়া চবৰে ঘৰতে আৰু পতাকা উৰুৱাই থৈছে বুজিছনে এই ঘৰলৈ গৈছোঁ বোলো ঐ বাইটি বোলো দে বুটমাহ কেইটামান এই বোলে নাই নহয় বোলে বুটমাহ দিয়াই নাই আকৌ দুঘৰমান আঁতৰে বেলেগে ঘৰলৈ গ'লো এই আমাৰ গাঁৱতে ঐ দে বুটমাহ কেইটামান দেচোন কিমান দিন হ'ল জাতীয় পতাকাৰ তলত বুটমাহ কেইটামান খোৱা নাই এই সেহেঁতেও কৈছে বোলে বুটমাহ নাই দিয়া নহওক খুৰীতি নাই দিয়া বুটমাহ আমি জাতীয় পতাকাহে উৰুৱাইছোঁ এই ৰাম সেই তেনেকৈ দুঘৰ ঘূৰিলোঁ আকৌ 3 নম্বৰ ঘৰ আহি পাওঁতে এই সেহেঁতে গায়েই আছে মই বোলো এই নহয় এহেঁতে যেতিয়া জনগণ মন গাইছে এহেঁতৰ ঘৰত পামেই আৰু এই জনগণ মন গাই কৈ আৰু হ'ল আৰু হৈ পেলাই ঠাইতে সিহঁতৰ ঘৰলৈ সোমাই গৈছোঁ বোলো বুটমাহ কেইটামান দিব হ'ব নাইকল চাইকল চব মিক্স চিক্স কৰি দি গৈছোঁ আৰু ঠাইতে এজনীয়ে কৈছে বোলে হেৰি নহয় বোলে বাইটি বোলে প চাহ একাপ খা মই বোলো এইখন কেনেকুৱা ধৰণৰ কথা চাহ খাবলৈহে দিছে বুটমাহ দিয়াই নাই মই বোলো হে মৰতি হেৰি নহয় চাহ নেখাওঁ বুটমাহকে দে পলিথিন এটাতে ভৰাই ঘৰতে খামগৈ সেহেঁতে কৈছে বোলে হেৰি নহয় বাইটি কিহৰ বুটমাহ মই বোলো কিয় এই পতাকা উত্তোলন কৰিছ বুটমাহ কেইটামান দিব লাগে নহয় স্কুলত দেখোন আমি খাইছিলোঁ তেনেকৈ সিহঁতে কৈছে এ নাই অ' বাইটি নাই দিয়া নহয় আমি পতাকাহে উত্তোলন কৰিছোঁ বুটমাহ নাই দিয়া কি কৰিম মানে এনেকৈ কেনেকৈ হ'ব বাৰু এই ঢলপাতে মই এনেই উঠিলোঁ নে কাৰো ঘৰতো বুটমাহ এটা নাপালোঁ তেনেকৈ আৰু মন আৰু বেয়া নালাগি ভাল লাগি থাকিব নেকি কচোন সেইকাৰণে তহঁতৰ ঘৰ ফালেই ওলাই আহিছোঁ কিজনী তহঁতৰ ঘৰত দিবও পাৰ নহয় এই মানে বুটমাহ খোৱা আশাটো পতাকাৰ তলত থাকি গ'ল কোনেও নিদিলে এইবাৰ বুটমাহ অৱশ্যে মানুহকনো কি দুখিম বুটমাহ কিনিবলৈ আকৌ বুটমাহো যিহে দাম আকৌ মোকতো অকলে দিলেই নহ'ব দিলেতো চবকেই দিব লাগিব গোটেই ওচৰ চুবুৰীয়া মানুহসোপাক ন গোটেই গাঁওখনত নভগালেও এই সেইকাৰণেই চাগে অনা নাই চাগে দামো ধেৰ নহয় জানো আমাৰ ঘৰতো অৱশ্যে অনা নাই আমাৰ ইহঁতি সেইকাৰণে বেলেগৰ ঘৰত খাম বুলি আহিলোঁ বেলেগৰ ঘৰতো নেপালোঁ দে ইহ ৰাম পিছে এটা কথা দি এই এইকেইদিনত যদি মৰি যাওঁ বুটমাহকেইটা কিন্তু আশাটো থাকি যাব হ'লে বুটমাহকেইটা খোৱা আশাটো একে থাকি যাব মানে এই কি হ'ব এই বছৰটো আৰু নগ'লেই ৰক্ষা ওপৰলৈ আৰু অহা বছৰলৈ কিজনী পাবও পাৰোঁ বুটমাহ ন কাৰণ যেনেকৈ এইবাৰ ঘৰে ঘৰে পতাকা হৈছে
আহা বছৰলৈ কিজনি তেনেকে ঘৰে ঘৰে আকৌ বুটমা চুটমা জেলেপি চুলেপি খুৰমা চুৰমা দিবও পাৰে। আমাৰ আকৌ মানুহবিলাক এতিয়া সলনি হৈছে নহয়, দিনক দিনে বহুত সলনি হৈছে। এই দে দে চাহ পানী দিয় যদি দে, তহঁতৰ ঘৰতে খাই যাওঁগৈ আৰু, বুটমাহটো আৰু নেপালোৱে আৰু কাৰো ঘৰতে। দে দিয় যদি দে দে। ও কথাটো মানে বৰমাৰ সেইটোহে, স্কুলীয়া দিনৰ বুটমাহটো আকৌ মনত পৰিলে। এ ৰাম বৰমা এ নেপায় দে, আপোনাৰ এই বয়সতো বুটমাহৰ লোভ যোৱাই নাই বৰমা। ইছ ৰাম বৰমা, হ'ব হ'ব দিয়ক, আমাৰ ঘৰতে চাহ পানী খাই যাব, বুটমাহ নেপালে নাই আৰু বাৰু, চাহকে খাই যাবা আৰু দিয়ক, একো নাই। ইছ ৰাম আমাৰ বৰমাজনী অ, বুটমাহ খাবলৈ নোপোৱা বেজাৰ আই অ, দেহি আই অ, দেহি অ।